আজিও ভাল পাওঁ তোমাক। কবি সঞ্জয়দেৱ মৌ, পাঠ ৰাজকুমাৰ। আজিও ভাল পাওঁ তোমাক। বাৰিষাৰ বৰষুণৰ দৰে এদিন আহিছিলা মোৰ জীৱনলৈ। এদিন তুমি আপোন আছিলা। এবেলা দুখৰ বৰষুণত তিতি মই উশাহ হেৰুৱাব খোজা সময়ত তুমি কাষত আছিলা। এদিন তুমি সপোন আছিলা। তোমাৰ সৈতে গাইছিলো দুখাতৰৰ গান। হৃদয়ত আজি আকৌ খেপিয়াই চালো তুমি লগা সুবাস। তুমি লগা সুবাস। কেতিয়াবা মন যায় মোৰ অস্থিৰ প্লাৱনবোৰ তুমি শোৱা কোঠালিলৈকে বোৱাই দিবলৈ। তুমি দিয়া নীলাখামৰ চিঠিবোৰ আজি আকৌ চকুলোৰে তিয়ালো। আমি অঁকা সপোনবোৰৰ স্মৃতিবোৰ জ্বলাই দিব নোৱাৰিলো কোনোদিন, কাৰণ অগ্নিলৈ মোৰ বৰ ভয় লাগে। কেতিয়াবা দেউকা ভগা পক্ষী দেখিছা? হয়তো দেখিছা, কিন্তু অনুভৱ কৰা নাই। এবাৰ অনুভৱ কৰি চাবা তাৰ বিষাদ যন্ত্ৰণা কিমান। এবাৰ অনুভৱ কৰি চাবা। তোমাৰ কলাত উদাস হৈ পৰা মোৰ পুৱা গধূলিবোৰে সুবিধা পালেই আজুৰি আনিব খোজে তোমাক মোৰ কাষলে। এই আজিও ভাল পাওঁ তোমাক। তোমাৰ শিৰৰ সেউতা ফালি মোৰ নামৰ সেন্দুৰ আঁকি দিব খোজো আজিও। তোমাক বুজাবলৈ শূন্যতাৰ আন্ধাৰত আজি মই বন্দী। নিঃশব্দতা আজি মোৰ শব্দ, নিসংগতা আজি মোৰ সংগী, মৌনতা আজি মোৰ জীৱন। মোক ভুল নুবুজিবা, মই ব্যৰ্থ প্ৰেমিক নহয়, মোক ভুল নুবুজিবা। আজিও তোমাক বহুত ভাল পাওঁ, আজিও ভাল পাওঁ।